আজিখিনিতে আমাৰ অসমৰ যিসকল আত্মসহায়ক গোটৰ মহিলাই 2000 টকাটো পাম বুলি অপেক্ষা কৰি আছে, তেওঁলোকৰ অপেক্ষাৰ অন্ত পৰিল। লগতে এই মেছেজটো যাৰ যাৰ আহিছে তেওঁলোকৰ মানে যিসকল মহিলা আত্মসহায়ক গোটৰ মহিলাই মানে এই মেছেজটো আহিছে তেওঁলোকৰ মানে ফাইনেল আমাৰ অসম চৰকাৰে ফাইনেল লিষ্টখন মুকলি কৰি দিলে। এই লিষ্টত যদি আপোনালোকৰ নাম থাকে তেন্তে আপোনালোকে অতি শীঘ্ৰে 2000 টকাটো পাই যাব। সেইবাবে এই লিষ্টটো কেনেকৈ চেক কৰিব আৰু এই লিষ্টত কেনেকৈ আপোনাৰ নামটো বিচাৰি উলিয়াব, সকলো ইনফৰ্মেশ্যনৰ লগত আজি এই ভিডিঅ'টো, সেইবাবে ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। সেইবাবে আপোনালোকে স্কিপ নকৰাকৈ হেকলৈ চাব আৰু ভিডিঅ'টো সম্পূৰ্ণ নোচোৱাকৈ আপোনালোকে চেক কৰিব নোৱাৰিব। সেইবাবে সম্পূৰ্ণ চেক কৰিব। প্ৰথমে আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ আহি যাব। তাৰপিছত ইয়াৰ ফাইনেন্সৰ ইয়াৰ বুলি আছে, এই ফ্ৰণ্টত ক্লিক কৰি আপোনালোকে এই 2324 ফটো চেলেক্ট কৰি ল'ব। চেলেক্ট কৰাৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টটো এই ফ্ৰণ্টত ক্লিক কৰি আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট হয় আপোনালোকে ভালদৰে চাই সেই ডিষ্ট্ৰিক্টটো চেলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ব্লকটো এই ফ্ৰণ্টত ক্লিক কৰি আপোনাৰ যোনটো ব্লক হয় ভালদৰে চাই ব্লকটো চেলেক্ট কৰি ল'ব। ব্লকটো চেলেক্ট কৰাৰ পিছত আপোনাৰ গ্ৰাম পঞ্চায়তটো এই ফ্ৰণ্টত ক্লিক কৰি আপোনাৰ গ্ৰাম পঞ্চায়ত যোনটো হয় সেইটো ভালদৰে চাই চেলেক্ট কৰি ল'ব। গ্ৰাম পঞ্চায়তখন চেলেক্ট কৰাৰ পিছত আপোনাৰ ভিলেজখন নাম আপোনাৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ভিলেজ চাব বিচাৰোঁ। এতিয়া এনেকুৱা আহি আছে, যদি ইয়াত মানে এতিয়া বহুতো নেটটো চলাই আছে সেইবাবে এনেকুৱা আহি আছে, আপোনালোকে বাৰে বাৰে ট্ৰাই কৰিব। তাৰপিছত এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ভিলেজৰ নামখন আহি গ'ল। তাৰপিছত আপোনাৰ ইয়াত আপোনাৰ ছেল্ফ হেল্প গ্ৰুপৰ আইডিটো আৰু আপোনাৰ নামটো চেলেক্ট কৰিব লাগে। চেলেক্ট কৰি ল'ব এই অপশ্যনটোত ক্লিক কৰাৰ পিছত, এই অপশ্যনটোত ক্লিক কৰি চেলেক্ট কৰাৰ পিছত আপোনাৰ চাৰ্জ বুলি অপশ্যনটো আছে, এই অপশ্যনটোত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এইদৰে অলপ লোডিং হ'ব। লোডিং হোৱাৰ পিছত অলপ সময় ৰখিব। তাৰপিছত চাব পৰা লিষ্টখন আহি গ'ল। আপোনালোকে ওপৰ ফালে অলপ স্ক্ৰল কৰি যাব। ওপৰ ফালে অলপ স্ক্ৰল কৰি গৈ আপোনালোকে এয়া চাওক, লিষ্টখন আহি গ'ল। আপোনালোকে অতি সহজে এই লিষ্টখন চেক কৰিব পাৰে আৰু এই লিষ্টত যদি নাম থাকে তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে। আপোনালোকে আপোনাৰ বেংকত চেক কৰিব, আপোনালোকে অতি সোনকালে আপোনাৰ বেংক একাউণ্টলৈ 2000 টকাটো সোমাই যাব। আশা কৰিছোঁ আপোনালোকে এতিয়া বুজি পাইছে কেনেকৈ 2000 টকাটো চেক কৰিব পাৰিব। আৰু আপোনাৰ লগৰ যিমান মেম্বাৰ আছে সকলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কিন্তু সিহঁতে অতি সহজে মোবাইলৰ জৰিয়তে এই লিষ্টখন চেক কৰি ল'ব পাৰিব। আজিলৈ ইমানতে আমিছোঁ। নেক্সট লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।